এই মুহূর্তত যেহেতু অযোধ্যাত উপস্থিত আছো, আর অযোধ্যাত আমার যেহেতু বিশেষ এই 22 তারিখৰ অনুষ্ঠানটিৰ বাবে প্ৰত্যেক ঠাইৰে যিসকল ধৰ্মগুৰু, যিসকল ধৰ্মীয় অনুষ্ঠানৰ মুৰব্বী, তেওঁলোকক আমন্ত্ৰণ জনোৱা হৈছে। আমাৰ অসমৰ সত্ৰাধিকাৰ সমাজ ইয়াত আহি উপস্থিত হৈছেহি, কেইবাগৰাকীও সত্ৰাধিকাৰ ইয়াত আহি উপস্থিত হৈছেহি। সত্ৰ কমলাবাৰী সত্ৰৰ সত্ৰাধিকাৰ আমাৰ সৈতে আছে। প্ৰভু ছাৰ, আপোনাক প্ৰথমে ইয়াত আমি লগ পালোঁ এই ধৰণে, আপোনালোকৰ কিছুদিন হলে অহা কিছু ইতিমধ্যে আমি দুদিনে আহিলোঁ, পৰহি আমি ৰাতি আহি উপস্থিত হৈছোঁ। আৰু এটা আমাৰ লগতে অসমৰ পৰা প্ৰায় 40-50 জন সত্ৰাধিকাৰ, বিভিন্ন আধ্যাত্মিক গুৰুসকল, বিভিন্ন জাতি জনগোষ্ঠীৰ আধ্যাত্মিক গুৰুসকলো আহি উপস্থিত হৈছে। এইকেইদিন ইয়াতেই প্ৰয়াস কৰি আচলতে সকলো ইয়াৰ পৰিৱেশ অনুভূত কৰা হৈছে। আৰু কালিলৈ যিহেতু আমাৰ মূল কাৰ্যসূচীত আমি সকলোৱে অংশগ্ৰহণ কৰিম, গতিকে সেই কাৰ্যসূচীলৈ আমি অপেক্ষাৰে ৰৈ আছোঁ যাতে ইয়াতে সুন্দৰ ৰূপত এটা আমি উপস্থিত হ'ব পাৰোঁ। আৰু আমি আশা কৰিছোঁ ৰামৰ জন্মভূমিত যিটো কাইলৈ যি প্ৰাণ প্ৰতিষ্ঠা কাৰ্যসূচী, সেই যেন সকলোৰে কাৰণে এটা সুন্দৰময় হওক, সমগ্ৰ বিশ্বৰ এটা শান্তিৰ এটা পৰিৱেশ যাতে আহে, তাৰ প্ৰতি আমি সকলো গুৰুজনৰ চৰণত প্ৰাৰ্থনা জনাইছোঁ। আৰু আমি এই অযোধ্যাৰ এই প্ৰায় আমি এটা আহ্বান কৰিব বিচাৰিম যাতে 22 তাৰিখে সমগ্ৰ অসমতেই যাতে এগছি গণি বন্তি সন্ধিয়া জ্বলায় আৰু পুৱাৰ পৰা যাতে নাম কীৰ্তন যাতে মুখৰিত হওক, আমি আশা কৰিছোঁ সেই কাৰ্যসূচীয়ে যাতে আমি অসমৰ যিটো মাধৱ কন্দলী ৰামায়ণৰ পৰা বা শংকৰ গুৰুজনৰ যি ৰামায়ণ সাহিত্যৰ পৰা ধৰি অসমৰ লগত যি সংপৃক্ত এটা পৰিৱেশ যেতিয়া আছে, সেই যাতে সদায় উজ্জীৱিত হৈ থাকক। আৰু তাৰ লগে লগে যাতে আমি এটাও আমাৰ আহ্বান থাকিব যাতে যেনেদৰে ৰাম জন্মভূমি অযোধ্যাৰ আজি যিটো পৰিৱেশ সৃষ্টি হৈছে, তেনেদৰে যাতে আমি মথুৰাকো কৃষ্ণৰ যিহেতু আমি শংকৰদেৱৰ কৃষ্ণৰ আদৰ কৰে আদৰ তাৰপিছত মই ফটোখন পঠিয়াব লাগিব। মই আমাৰ যি এক আমাৰ যি পটভূমি আছে সেই আমাৰ দৰ্শকক আৰু অকণমান আপুনি থুলমূলকৈ আৰু অকণমান ভালদৰে বিস্তৃতভাৱে বুজাই দিয়ে। আমি কথাই কথাই কওঁ, শ্ৰীৰামৰ কথা কওঁ, আমি ৰাম হৰি আমি নাম লওঁ। আচলতে আমাৰ শংকৰ গুৰুজনে কোচ ৰজাৰ যি আগ্ৰহত যিটো ৰাম বিজয় ভাওনা নাটকখন, অংকীয়া নাটকখন কৰিছিল, আৰু সেই অংকীয়া নাটে আজি অকল অসমতেই নহয় সমগ্ৰ ভাৰততেই সমাদৃত হৈছে। 1975 চনত যেতিয়া হেৰি আছিল, আমাৰ প্ৰেচিডেণ্টৰ লগত গৈ ইণ্ডোনেছিয়া পৰ্যন্ত সেই অভিনয়ৰ যোগেদি কৰাৰ ব্যৱস্থা হৈছে। গতিকে অসমীয়া আমাৰ অসমৰ লগত ৰামায়ণী সাহিত্যৰ এক নিবিড় সম্পৰ্ক আছে, যাৰ কাৰণে আজি কাৰ্বি ৰামায়ণ আছে, জনগোষ্ঠীসমূহৰ মাজতো এটা পৰিৱেশ আছে, তাৰ লগে লগে আমাৰ বিভিন্ন জনগোষ্ঠীসমূহৰ মাজতো ৰামৰ প্ৰতি এটা সুদূৰ বিশ্বাস আছে। আৰু যাৰ কাৰণে আজি আমাৰ অসমৰে নহয় উত্তৰ পূৰ্বাঞ্চলৰ সকলো জাতি জনগোষ্ঠীৰ আজি নাগালেণ্ড, মণিপুৰ, ত্ৰিপুৰা সকলো জাতি জনগোষ্ঠীসমূহৰো আধ্যাত্মিক গুৰুসকল আজি ইয়াত উপস্থিত হৈছে। আমি উত্তৰ পূৰ্বাঞ্চলৰ এক বিশেষ প্ৰায় 102 জন আমি উপস্থিত হৈছেই আধ্যাত্মিক গুৰুসকল। গতিকে আমি সকলো একেলগে আছোঁ, য'ত থকাৰ ব্যৱস্থা আছে আমি সকলো একত্ৰিতভাৱে আছোঁ উত্তৰ পূৰ্বাঞ্চলত, আৰু এই আধ্যাত্মিক চিন্তাৰে আমাক সকলোকে একগোট কৰাৰ এক প্ৰয়াস হৈছে। মই আশা কৰোঁ ৰাজনৈতিকভাৱে বেলেগ হ'লেও আমি যেন আধ্যাত্মিক জগতখনত আমি সকলোৱে এক, এইটো শ্ৰীৰামে আজি গোটেই ভাৰতক আচলতে অকল ৰামৰ এই যি অপেক্ষাকৃত আছিল যে 550 বছৰীয়া এটা অপেক্ষা আছিল, সেই অপেক্ষাত আজি বিশ্বৰ সকলো আজি আধ্যাত্মিক গুৰুসকল, সনাতন পৰম্পৰাৰ আধ্যাত্মিক গুৰুসকল ইয়াত একত্ৰিত হৈছে। ই এক অযোধ্যাক আচলতে ভাষাৰে বুজাব নোৱাৰা এটা পৰিৱেশলৈ আহিছে। গতিকে আমি আশা কৰোঁ এই চিন্তা যাতে আমি সকলোৱে আগলৈ ৰাখিব পাৰোঁ, তাৰ কাৰণে মই আপোনালোকক অকণ 2-4 তাৰিখৰ সুধিম, চতিয়াৰ পৰা আপুনি আহিছে, ইয়াত আপুনি কেনেকুৱা পাইছে, গোটেই আপোনালোকৰ বাবে কিছু ব্যৱস্থা কৰা হৈছে? নিশ্চয় সুন্দৰ ব্যৱস্থা, আমি ইয়াত কোনো ধৰণৰ অসুবিধা পোৱা নাই আৰু নিজকে আমি গৌৰৱ অনুভৱ কৰিছোঁ ইয়াত উপস্থিত হৈ, সঁচাকৈ আমি ভাগ্যৱান বুলি অনুভৱ কৰিছোঁ। আৰু ইয়াৰ দৰে ৰামৰ দৰে শংকৰদেৱৰ যিটো আদৰ্শ আছিলে নৰ্থ ইষ্টক উত্তৰ পূৰ্বাঞ্চলৰ মানে সকলোকে জনজাতিসকলক একত্ৰিত কৰি তেখেতে বৰ অসম গঢ়াৰ যিটো সপোন দেখিছিলে, গতিকে ইয়াৰ লগতে মই অসম চৰকাৰকো বা ভাৰত চৰকাৰকো অনুৰোধ জনাওঁ, সেই শংকৰদেৱৰ সপোন যি বৰ অসমৰ প্ৰস্তুতি আছিলে সকলো ধৰ্ম জনগোষ্ঠীক লৈ, এই পৰিৱেশ যাতে অসমত সৃষ্টি হওক, মাজুলীত সৃষ্টি হওক, মাজুলীখন বিশ্ব শ্ৰেষ্ঠ বুলি, বিশ্ব গৌৰৱ বুলি সকলোৱে জানক। মই আপোনাক এটা কথা সুধিম, যি ধৰণে আমি আজি অযোধ্যাত দেখিছোঁ যে গোটেই দেশবাসীৰ দৃষ্টি নিবদ্ধ অযোধ্যাত, আজি অযোধ্যা বিশ্বৰ এক প্ৰকাৰ চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিছে, আমি মাজুলীকো তেনেকুৱা ধৰণে আমি এটা বেলেগ স্তৰলৈ আমি নিশ্চয় লৈ যাব পাৰোঁ। আমি মাজুলীয়ে হওঁ বা বৰদোৱাই কওঁ বা আমি বৰপেটাৰ কথাই কওঁ, আমাৰ সত্ৰসমূহ যিসমূহ অসমত সিঁচৰিত হৈ আছে, বিশেষকৈ মাজুলী,
বরপেটা সত্র সত্র নগরী এইকেইখনক একটা বিশিষ্ট পর্যায়ে সরকারে নিব পারে আধুনিক মানে পর্যটনের ব্যবস্থার এক আধ্যাত্মিক নগরীত পরিণত করবলে বহুত কাম করবলে বাকি আছে। গতি সেই হিসাবে আমি আহ্বান জানাম আপনার। মানে আরো একটা কথা কও যে জনজীবনের রামায়ণ গভীরভাবে সম্পৃক্ত হয়ে আছে। প্রাক শঙ্কর যুগত মাধব কুণ্ডলীয় রামায়ণ রচনা করলে তাৎপর্যপূর্ণভাবে দুজনা গুরুয়ে দুটা কাণ্ড তাত লিখিছে, আদি আর উত্তরাকাণ্ড, শঙ্করদেব আর মাধবদেবী। তারপিছতে আপনি চাও আটাইতক বেশি অনুদিত হওয়া গ্রন্থখনে রামায়ণ রঘুনাথ মহন্তই লিখিছে, তারপিছতে দুর্গাবর কায়স্থই লিখিলে, আর আধুনিকতলে পিছতো কেবাখনো রামায়ণ লিখা হয়েছে। আর আমার লোকজীবনের রামায়ণের প্রাসঙ্গিকতা আছে, লোকগীত, বিয়ানাম, আইনাম, বিয়ানাম, বরগীত এইবিলাকতো মানে হেৰি আছে। আর মহাপুরুষে রামায়ণক কেন্দ্র করে তো বরগীতে লিখিছে। গতি রামায়ণের প্রাসঙ্গিকতা না এনেকা কথা নহয়। আর আমার যে বৈষ্ণব সংস্কৃতি রামকৃষ্ণ হরি রাম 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 আর মাধব পুরুষের ঘোষার শেষর ফলে চাব রাম রঘুনন্দন রামকৃষ্ণ রাম নারায়ণ রঘুমণি অনবরত রাম বন্দনায় আছে। গতি সেই আদর্শকে সারগত করে আমি পরম পবিত্র এই ভূমিত উপস্থিত হবলে আজি সুবিধা পাইছো। পরমেশ্বরের কৃপা দিছে, দুজনা গুরুয়ে আশীষ দিছে, আমি অধীর আগ্রহে কালিলৈ দিনটোলৈ অপেক্ষা করছো। ধন্যবাদ আমাকে এইখানে সময় আপনাদের দিলে, আমি আকো আপনার এই ধরনের লগ পাম। আপনার যেহেতু কার্যসূচী আছে আমি পৰা কিছু কথা আমি জানিবলৈ যত্ন করলো। বিশেষকৈ খুব সুন্দরক বুঝাই দিছে যে শ্রীরাম আমার সমাজত কি ধরনের সম্পৃক্ত হয়ে আছে বা শ্রীরাম আমার সমাজত সাহিত্য সংস্কৃতিত কি ধরনের আছে বিরাজমান হয়ে।